learners, today we will discuss about unit number 9 of your first paper of the first semester of education. এই অধ্যায়টিৰ নাম হৈছে দৰ্শনৰ সত্ৰ হিচাপে প্ৰকৃতিবাদ। ইতিমধ্যে আপোনালোকে আগৰ ভিডিঅ'টোত প্ৰকৃতিবাদৰ বিষয়ে প্ৰকৃতিবাদ সম্বন্ধে জানিবলৈ সক্ষম হৈছে। প্ৰকৃতিবাদ হৈছে এনেকুৱা এক সত্ৰ, দৰ্শনৰ সত্ৰ, যি সত্ৰই প্ৰকৃতিক বিশ্বাস কৰে। এই সত্ৰ অনুসৰি আমি যিখন পৃথিৱীত বাস কৰোঁ, এই পৃথিৱীৰ প্ৰকৃতিয়ে হৈছে সৰ্বস্ব। আমি যিসমূহ অভিজ্ঞতা, আমাৰ যিসমূহ গুণ আমি আহৰণ কৰিছোঁ, এই সকলোবোৰ প্ৰকৃতি প্ৰদত্ত। এই প্ৰকৃতিবাদে কোনো ধৰণৰ আধ্যাত্মিকতাবাদৰ ওপৰত বিশ্বাস নকৰে। গতিকে আজি আমি এই ভিডিঅ'টোত প্ৰকৃতিবাদৰ যিসমূহ বৈশিষ্ট্য, সেই বৈশিষ্ট্যসমূহে শিক্ষাৰ ক্ষেত্ৰত কিদৰে প্ৰভাৱ পেলাইছে সেই সম্বন্ধে আলোচনা কৰিম। প্ৰথমে আহিছোঁ আমি প্ৰকৃতিবাদ আৰু শিক্ষাৰ লক্ষ্যসমূহৰ বিষয়ে। আমি জানো যে শিক্ষা বুলি ক'লে শিক্ষাৰ পৰিসৰৰ ভিতৰত ইয়াৰ প্ৰধান ভাগ হৈছে লক্ষ্য, অৰ্থাৎ শিক্ষাই কি ধৰণৰ লক্ষ্য যুগুত কৰে আৰু সেইসমূহ আহৰণ কৰিবলৈ কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে। গতিকে যিহেতু প্ৰকৃতিবাদে প্ৰকৃতিৰ ওপৰত বিশ্বাস কৰে, এই প্ৰকৃতিবাদেও শিক্ষাৰ লক্ষ্যসমূহৰ ক্ষেত্ৰত কিছুমান বিশেষ বিষয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল। প্ৰকৃতিবাদী দাৰ্শনিকসকলৰ মতে বা প্ৰকৃতিবাদৰ মতে শিক্ষাৰ প্ৰধান লক্ষ্য হৈছে ছেল্ফ এক্সপ্ৰেছন এণ্ড ছেল্ফ প্ৰিজাৰ্ভেশ্যন, অৰ্থাৎ আত্মপ্ৰকাশ আৰু আত্মসংৰক্ষণ। অৰ্থাৎ আমি জানো যে শিশুসকলে বিভিন্ন ধৰণৰ গুণ অভিজ্ঞতা তেওঁলোকে জন্মসূত্ৰে লাভ কৰে আৰু সেই যিসমূহ গুণ, সেই গুণসমূহ বিকাশ কৰাটো যথেষ্টই প্ৰয়োজনীয়। গতিকে এক প্ৰাকৃতিক পৰিৱেশত প্ৰকৃতিৰ যিসমূহ অৱদান, সেইসমূহৰ সহযোগত শিশুৱে যাতে তেওঁলোকৰ আহৰণ কৰা সেই গুণসমূহ আত্মপ্ৰকাশ কৰিব পাৰে, সেই সম্বন্ধে আৰু সেই বিষয়ে প্ৰকৃতিবাদে লক্ষ্য যুগুত কৰে। ছেকেণ্ডলি, প্ৰকৃতিবাদ দাৰ্শনিকসকলৰ মতে শিক্ষাৰ আন এক উদ্দেশ্য হৈছে ছাবলিমেশ্যন অৱ ইনষ্টিংক্ট। আমি জানো যে ইনষ্টিংক্ট অৰ্থাৎ প্ৰবৃত্তি, আমাৰ সকলোৰে কিছুমান প্ৰবৃত্তি আছে আৰু এই প্ৰবৃত্তিসমূহ আমাৰ জন্মগত। আমাৰ খং উঠে, আমাৰ ভয় লাগে, চ' এই খং, ভয়, এংগাৰ অৰ্থাৎ খং, ফিয়াৰ, ভয়, জেলাচি, এইসমূহ হৈছে আমাৰ কিছুমান প্ৰবৃত্তি। কিন্তু আমি আমাৰ যি আচৰণ, এই আচৰণসমূহ ভাল কৰিবলৈ হ'লে আমি আমাৰ প্ৰবৃত্তিসমূহক আমি মডিফাই কৰিব লাগিব, অৰ্থাৎ আমি সেইসমূহক শুধৰণ কৰিব লাগিব। গতিকে প্ৰকৃতিবাদৰ যি লক্ষ্য, সেই লক্ষ্য অনুসৰি শিক্ষাৰ এক প্ৰধান উদ্দেশ্য হৈছে মানুহৰ এই প্ৰবৃত্তিসমূহৰ শুধৰণি কৰা। থাৰ্ড, প্ৰকৃতিবাদৰ মতে শিক্ষাৰ আন এক উদ্দেশ্য হোৱা উচিত ছাৰ্ভাইভেল অৱ দ্য ইণ্ডিভিজুৱেল, অৰ্থাৎ আমি এই পৃথিৱীখনলৈ আহিছোঁ ছাৰ্ভাইভ কৰিবলৈ, অৰ্থাৎ থাকিবলৈ, জীয়াই থাকিবলৈ। যিসমূহ জীৱৰ জীয়াই থকাৰ কোনো ক্ষমতা নাই, সেইসমূহ জীৱই এই পৃথিৱীত ভালদৰে জীয়াই থাকিব নোৱাৰে। গতিকে উই হেভ টু ছাৰ্ভাইভ, আমি এইখন পৃথিৱীত ভালদৰে থাকিবলৈ হ'লে আমি ছাৰ্ভাইভ কৰিবই লাগিব। গতিকে শিশুসকলক আমি এইদৰে শিক্ষা প্ৰদান কৰা উচিত যাতে তেওঁলোকে নিজৰ যি তেওঁলোকৰ ছাৰ্ভাইভেল, সেয়া তেওঁলোকে ডেভেলপ কৰিব পাৰে। ফোৰ্থলি, অটোনমাছ ডেভেলপমেণ্ট অৱ ইণ্ডিভিজুৱেলিটি। আমি জানো যে প্ৰতিগৰাকী ব্যক্তিৰে বা প্ৰতিগৰাকী শিশুৰে ইণ্ডিভিজুৱেলিটি আছে, অৰ্থাৎ তেওঁলোকৰ এক নিজস্ব সত্তা আছে। গতিকে এই সত্তাসমূহৰ যি বিকাশ, সেই বিকাশ আমি সহায় কৰাত তেওঁলোকক আমি সহায় কৰিব লাগিব। গতিকে প্ৰকৃতিবাদৰ মতে শিক্ষাৰ লক্ষ্য হোৱা উচিত শিশুসকলৰ যি ইণ্ডিভিজুৱেলিটি, সেই ইণ্ডিভিজুৱেলিটি তেওঁলোকে স্বয়ংভাৱে বিকাশ কৰাত যাতে সক্ষম হ'ব পাৰে। দেন এডুকেশ্যন ফৰ লেজাৰ, অৰ্থাৎ জিৰণিৰ বাবে শিক্ষা। আমি জানো যে শিশু এটিৰ বিকাশ নিৰ্ভৰ কৰে তেওঁৰ যিসমূহ আয়ত্ত গুণ, সেই আয়ত্ত গুণসমূহৰ ওপৰত। গতিকে শিশুসকলক কেৱল পুথিগত জ্ঞান প্ৰদান নকৰি
তেওঁলোকৰ সৰ্বাংগীন বিকাশৰ বাবে যিসমূহ তেওঁলোকৰ গুণৰ প্ৰয়োজন হয় সেই গুণসমূহৰ বাবে তেওঁলোকক আমি বিভিন্ন ধৰণৰ শিক্ষা প্ৰদান কৰা উচিত। গতিকে তেওঁলোকৰ জিৰণি সময়ত আমি তেওঁলোকক খেলা ধূলা ছবি অঁকা আৰ্ট এই ধৰণৰ শিক্ষা প্ৰদান কৰিব পাৰোঁ যিসমূহৰ জৰিয়তে তেওঁলোকৰ সময়ৰ সদ্ব্যৱহাৰ হোৱাৰ লগতে তেওঁলোকৰ ব্যক্তিত্বৰ বিকাশো সম্পূৰ্ণ হৈ উঠে। দেন নেচাৰেলিজিম এণ্ড কাৰিকুলাম শিক্ষাৰ পৰিসৰৰ ভিতৰত উদ্দেশ্যৰ উপৰিও আন এক গুৰুত্বপূৰ্ণ এছপেক্ট হৈছে কাৰিকুলাম অৰ্থাৎ পাঠ্যক্ৰম। অৰ্থাৎ শিশুসকলক আমি এই উদ্দেশ্যসমূহ আহৰণ কৰাৰ বাবে যিসমূহ পাঠ্যক্ৰমৰ বা যিসমূহ বিষয়ৰ জ্ঞান প্ৰদান কৰা উচিত সেই বিষয়সমূহনো কি হোৱা উচিত। প্ৰকৃতিপাতে শিশুৰ যি শিক্ষা সেই শিক্ষা তেওঁলোকে কৈছিলে যে চাইল্ড শ্বুড নট বি গিভেন এনি ভাৰ্বেল এডুকেশ্যন অৰ বুকিছ নলেজ। অৰ্থাৎ পুথিগত যি শিক্ষা সেই শিক্ষাৰ ওপৰত প্ৰকৃতিবাদে বিশ্বাস নকৰে। গতিকে এই প্ৰকৃতিবাদ অনুসৰি শিশুক তেওঁলোকৰ আত্মপ্ৰকাশ কৰিবলৈ তেওঁলোকৰ গুণসমূহৰ বিকাশ কৰিবলৈ কিছুমান বিষয়ৰ জ্ঞান প্ৰদান কৰা উচিত যিসমূহে তেওঁলোকক এজন সু নাগৰিক হোৱাত সহায় কৰিব। বিশিষ্ট প্ৰকৃতিবাদ হাৰ্বাৰ্ট স্পেন্সাৰে কৈছিল যে কাৰিকুলাম একৰ্ডিং টু নেচাৰেল এক্টিভিটিজ অৱ দ্য ইণ্ডিভিজুৱেল। অৰ্থাৎ মানুহৰ যি প্ৰাকৃতিক কাৰ্য সেই কাৰ্যসমূহ অনুসৰিহে শিশুক শিক্ষাৰ পাঠ বিষয়সমূহৰ জ্ঞান প্ৰদান কৰা উচিত। সেই অনুসৰি তেওঁ কিছুমান বিশেষ বিষয়ৰ তেওঁ মতদান কৰিছিল। সেইসমূহৰ ভিতৰত হৈছে ছ'চিয়েল ছায়েন্স ফৰ ছ'চিয়েল এণ্ড পলিটিকেল লাইফ অৰ্থাৎ সামাজিক আৰু ৰাজনৈতিক জীৱনৰ বাবে সমাজ বিজ্ঞান। তাৰোপৰি তেওঁ কৈছিলে যে হোম ছায়েন্স অৰ্থাৎ আমাৰ যি গৃহ বিষয় আছে গৃহ বিদ্যা আছে সেই বিদ্যা আমি শিশুসকলক প্ৰদান কৰা উচিত যাতে তেওঁলোকে এক সুস্থ জীৱন যাপন কৰিবলৈ সক্ষম হৈ পৰে। ইয়াৰ উপৰিও আন কিছুমান বিষয়ৰ ওপৰত তেওঁলোকে মত প্ৰদান কৰিছিল সেইসমূহ হৈছে এগ্ৰিকালচাৰ কৃষি গাৰ্ডেনিং আৰ্ট ক্ৰাফ্ট কেমিষ্ট্ৰি ফিজিক্স বটনি জিঅ'লজি জিঅ'গ্ৰাফী এষ্ট্ৰনমি টিচিং অৱ ছায়েন্সেছ এজ ৱেল এজ। অৰ্থাৎ এইসমূহ বিষয়ৰ শিক্ষা প্ৰদান কৰাৰ তেওঁলোকে মত প্ৰকাশ কৰিছিল কিয়নো এই বিষয়সমূহে শিশুসকলক তেওঁলোকৰ যি জীৱন সেই জীৱনৰ এক গুৰুত্বপূৰ্ণ আভাস দিবলৈ সক্ষম হ'ব। দেন প্ৰকৃতিবাদীসকলে হিষ্ট্ৰীৰ যি আমাৰ যি ইতিহাস সেই ইতিহাস বিষয়ৰ শিক্ষা প্ৰদান কৰাৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছিল কিয়নো তেওঁলোকে বিশ্বাস কৰে যে আমি বৰ্তমান যি শিকিছোঁ সেই সকলোসমূহ বিষয় বা জ্ঞান আমি অতীতৰ অভিজ্ঞতাৰ আমি ভিত্তিতহে আহৰণ কৰিছোঁ। গতিকে হিষ্ট্ৰী হৈছে প্ৰকৃতিবাদীসকলে অৰ্থাৎ তেওঁলোকে প্ৰদান কৰা তেওঁলোকৰ মতে এক গুৰুত্বপূৰ্ণ বিষয়। দেন ফৰ্মছ অৱ নেচাৰেলিজিম অৰ্থাৎ ইয়াৰ আকাৰসমূহ বা ইয়াৰ প্ৰকাৰসমূহ শিক্ষাৰ ক্ষেত্ৰত প্ৰকৃতিবাদৰ যি ভূমিকা সেইসমূহৰ বিষয়ে জানিবলৈ যোৱাৰ আগত আমি জানিব লাগিব যে প্ৰকৃতিবাদৰ প্ৰকাৰসমূহ কি। প্ৰথম হৈছে ফিজিকেল নেচাৰেলিজিম অৰ্থাৎ ভৌতিক প্ৰকৃতিবাদ। এই প্ৰকৃতিবাদৰ মতে মানুহৰ যি কাৰ্য তেওঁলোকৰ যি অভিজ্ঞতা তেওঁলোকৰ যি আৱেগ বা অনুভূতি সেই সকলোসমূহ বিষয় ফিজিকেল ছায়েন্সৰ ওপৰত অৰ্থাৎ ভৌতিক বিজ্ঞানৰ ওপৰত সেয়া নিৰ্ভৰশীল। সেয়েহে সেইসমূহৰ ভিত্তিত প্ৰকৃতিবাদৰ এক গুৰুত্বপূৰ্ণ প্ৰকাৰ হৈছে ফিজিকেল নেচাৰেলিজিম। দেন মেকানিকেল নেচাৰেলিজিম অৰ্থাৎ যান্ত্ৰিক প্ৰকৃতিবাদ। দিছ টাইপ অফ নেচাৰেলিজিম regard the entire universe as a machine made matter অৰ্থাৎ এই প্ৰকৃতিবাদৰ মতে সমগ্ৰ বিশ্বখনেই হৈছে এক যন্ত্ৰ। গতিকে দ্য হিউমেন বিং ইজ অলছো কনচিভড এজ এন এক্টিভ মেচিন হুইচ ইজ এক্টিভেটেড বাই চাৰ্টেন এনভাইৰমেণ্টেল ইনফ্লুৱেঞ্চেছ। যিহেতু প্ৰকৃতিবাদসকলে কৈছে যে এই সমগ্ৰ বিশ্বখন হৈছে এক মেচিন অৰ্থাৎ যন্ত্ৰ, সেই অনুসৰি মানুহ আমি যি এই পৃথিৱীত বাস কৰিছোঁ আমি সকলোৱে হৈছে একো একোটা যন্ত্ৰৰ নিচিনা এক্টিভ যন্ত্ৰ অৰ্থাৎ সক্ৰিয় যন্ত্ৰ। আৰু আমি কিছুমান পৰিপ্ৰেক্ষীয় আমি কিছুমান বিষয়ৰ দ্বাৰা আমি এইদৰে আমি প্ৰভাৱান্বিত হৈছোঁ যে আমি যন্ত্ৰ হিচাপে কাম কৰিবলৈ আমি বাধ্য হৈ পৰিছোঁ। দেন থাৰ্ড প্ৰকাৰটো হৈছে অৰ্থাৎ তৃতীয় প্ৰকাৰটো হৈছে বায়'লজিকেল নেচাৰেলিজিম অৰ্থাৎ জৈৱিক প্ৰকৃতিবাদ। এই প্ৰকৃতিবাদৰ অৰ্থ অনুসৰি থিয়ৰী অৱ বায়'লজিকেল এভলিউশ্যন অৰ্থাৎ
এই প্ৰকৃতিপাতে মানুহৰ যি পৰিৱৰ্তন, সেই পৰিৱৰ্তনক এই প্ৰকৃতিপাতে প্ৰকাশ কৰিছে। অৰ্থাৎ আমি মানুহৰ যি সৃষ্টি, এই মানুহৰ সৃষ্টি কিদৰে হৈছিলে, মানুহৰ কিদৰে ইভলিউশ্যন হৈছিলে, সৃষ্টি হৈছিলে, সেই বিষয়ৰ ওপৰত এই প্ৰকৃতিপাতে গুৰুত্ব প্ৰদান কৰিছে। আৰু তেওঁ কৈছে যে ইট হোল্ডছ দ্য মেন দ্য হায়েষ্ট ফৰ্ম অফ ক্ৰিয়েশ্যন, অৰ্থাৎ মানুহৰ যি সৃষ্টি, এই সৃষ্টিয়ে হৈছে পৃথিৱীৰ সৰ্বোচ্চ তথা অতি গুৰুত্বপূৰ্ণ সৃষ্টি। দেন এতিয়া আমি আহিছোঁ প্ৰকৃতিপাত আৰু মেথড অফ টিচিঙৰ বিষয়ে। আমি ইতিমধ্যে শিক্ষাৰ উদ্দেশ্য, শিক্ষাৰ পাঠ্যক্ৰমৰ লগতে পাঠ্যক্ৰমসমূহৰ বিষয়ে আমি আলোচনা কৰিছোঁ। এতিয়া আমি আলোচনা কৰিব লাগিব শিক্ষাৰ যি লক্ষ্যসমূহ আহৰণ কৰিবৰ বাবে আমাক যিসমূহ মাধ্যমৰ প্ৰয়োজন হ'ব, সেই মাধ্যমসমূহ কি, অৰ্থাৎ আমি শিশুসকলক কিদৰে শিক্ষা প্ৰদান কৰিম যিসমূহৰ জৰিয়তে শিশুসকলে শিক্ষাৰ এই উদ্দেশ্য আহৰণ কৰিবলৈ সক্ষম হয়। প্ৰথম হৈছে লাৰ্ণিং বাই ডুইং। প্ৰকৃতিপাতসকলে বিশ্বাস কৰে যে শিশুসকলক আমি কামৰ জৰিয়তে শিকোৱা উচিত, অৰ্থাৎ পুথিগত জ্ঞান প্ৰদান নকৰি শিশুসকলক আমি কিছুমান কামত যেতিয়া আমি তেওঁলোকক এংগেজ কৰাই দিওঁ তেতিয়া তেওঁলোকে বেছিকৈ শিকিবলৈ সক্ষম হয়। When the child learn by themselves, they learn more. Then, play-way method. আমি জানো যে শিশুৱে খেলি ভাল পায় আৰু শিশুৰ নেচাৰ হৈছে প্লে নেচাৰ, অৰ্থাৎ তেওঁলোকে খেলি ভাল পায়। গতিকে খেলৰ মাধ্যমেৰে আমি যিসমূহ শিক্ষা প্ৰদান কৰিম সেইসমূহৰ প্ৰভাৱ শিশুসকলৰ ওপৰত বিশেষভাৱে পৰিব। গতিকে খেলৰ পদ্ধতি হৈছে প্ৰকৃতিপাত শিক্ষাৰ আন এক গুৰুত্বপূৰ্ণ পদ্ধতি। Then, observation and experimentation. অৰ্থাৎ আমি শিশুসকলক শিক্ষা প্ৰদানৰ ক্ষেত্ৰত যেতিয়া এক সুস্থ বাতাবৰণ প্ৰদান কৰোঁ, এক মুক্ত বাতাবৰণ প্ৰদান কৰোঁ, তেতিয়া তেওঁলোকে নিজে শিকিবলৈ সক্ষম হয়, অৰ্থাৎ তেওঁলোকে পৰ্যবেক্ষণ কৰে। গতিকে সেই পৰ্যবেক্ষণে তেওঁলোকক মানে শিকিবলৈ সহায় কৰে আৰু সেই শিকাৰ মাধ্যমে তেওঁলোকে এক পৰীক্ষণৰ এক সুবিধা আহৰণ কৰে। দেন ছেল্ফ গভৰ্ণমেণ্ট এণ্ড ছেল্ফ এফৰ্ট, অৰ্থাৎ এই যি শিক্ষাৰ পদ্ধতি, এই শিক্ষাৰ পদ্ধতিৰ অৰ্থ হৈছে আত্মশাসিত আৰু আত্ম প্ৰচেষ্টা। অৰ্থাৎ লাৰ্ণিং বাই ডুইঙৰ যি অৰ্থ, সেই অৰ্থ এই ক্ষেত্ৰত সমানে প্ৰযোজ্য হয়। শিশুৱে যেতিয়া আত্ম প্ৰচেষ্টাৰে কিবা এটা শিকিবলৈ তেওঁলোকে চেষ্টা কৰে, সেই চেষ্টাত তেওঁলোকৰ যি সফলতা, সেই সফলতাই তেওঁলোকক বিভিন্ন ধৰণৰ জ্ঞানৰ লগতে তেওঁলোকক এক আত্মসন্তুষ্টি প্ৰদান কৰে। গতিকে এইসমূহ হৈছে প্ৰকৃতিবাদৰ মতে শিক্ষাত ব্যৱহাৰ কৰিবলগীয়া কিছুমান শিক্ষণ পদ্ধতি। দেন টিচাৰ এণ্ড ডিচিপ্লিন, অৰ্থাৎ প্ৰকৃতিবাদৰ মতে বা প্ৰকৃতিবাদী দাৰ্শনিকসকলৰ মতে শিক্ষাৰ ক্ষেত্ৰত শিক্ষকৰ ভূমিকা কি আৰু অনুশাসন কি হোৱা উচিত। প্ৰকৃতিবাদৰ মতে শিক্ষাৰ ক্ষেত্ৰত শিক্ষকৰ যি ভূমিকা, সেই ভূমিকা গৌণ, অৰ্থাৎ শিক্ষকৰ ভূমিকা ইয়াত প্ৰাথমিক নহয়। আমি সাধাৰণতে জানো যে শিক্ষকৰ ভূমিকা হৈছে শিশুক শিক্ষা প্ৰদান কৰা, কিন্তু প্ৰকৃতিবাদৰ মতে শিক্ষাত এই প্ৰকাৰ শিক্ষাত শিশুৱে নিজে শিক্ষা আহৰণ কৰা উচিত। শিক্ষাৰ বাবে যিসমূহ সুবিধাৰ প্ৰয়োজন, সেই সকলোসমূহ সুবিধা প্ৰদান কৰাটোহে শিক্ষকৰ প্ৰধান দায়িত্ব। গতিকে শিশুসকলক তেওঁলোকৰ সৰ্বাংগীন বিকাশ সাধনত সহায় কৰিবলৈ শিক্ষকে বিভিন্ন ধৰণৰ সুবিধা প্ৰদান কৰা উচিত আৰু সেয়েহে এই শিক্ষাত তেওঁৰ ভূমিকা কেৱল সহায় প্ৰদান ৰাখে। দেন নেচাৰেলিজিম এণ্ড ডিচিপ্লিন, অৰ্থাৎ প্ৰকৃতিবাদৰ মতে শিশুৰ যি অনুশাসন, সেই অনুশাসন কি হোৱা উচিত। প্ৰকৃতিবাদীসকলৰ মতে শিশুৱে আত্মপ্ৰকাশৰ বাবে যিসমূহ তেওঁলোকৰ পৰিৱেশৰ প্ৰয়োজন, সেই পৰিৱেশৰ ক্ষেত্ৰত যি আমাৰ অনুশাসনৰ আমাৰ ব্যৱস্থা আছে, সেই অনুশাসন একেবাৰে অনুচিত। আমি শিশুক তেওঁলোকৰ আত্ম যি তেওঁলোকৰ অনুশাসনৰ ধাৰণা, সেই ধাৰণা বিকাশ কৰাত আমি সহায় কৰিব লাগিব। এণ্ড ফিজিকেল পানিছমেণ্ট ইজ টোটেলি প্ৰহিবিটেড, অৰ্থাৎ শাৰীৰিক যি শাস্তি, সেই শাস্তি এই শিক্ষাত সম্পূৰ্ণৰূপে নাকচ কৰা হৈছে। তেওঁলোকে বিশ্বাস কৰে যে যেতিয়া এটি শিশুক আমি বাধা প্ৰদান কৰোঁ, সেই বাধাই তেওঁলোকক কিছুমান নিগেটিভ ধাৰণাৰ বিকাশ কৰাত সহায় কৰে। দেন
মেৰিটস অফ নেচাৰেলিজিম এতিয়ালৈকে আমি শিক্ষাৰ ক্ষেত্ৰত প্ৰকৃতিবাদৰ যি ভূমিকা সেইসমূহৰ বিষয়ে আমি আলোচনা কৰিলোঁ। এতিয়া আমি আলোচনা কৰিব ওলাইছোঁ এই প্ৰকৃতিবাদৰ গুণাৱলীসমূহনো কি। প্ৰকৃতিবাদত আমি পুথিগত শিক্ষাৰ বিষয়ে আমি কৈছোঁ যে সেয়া শিক্ষা ইয়াত একেবাৰে অনুচিত, কিন্তু সেই শিক্ষাৰ ফলত শিশুৰ কি ধৰণৰ লাভ হৈছে সেয়া আমি জনা উচিত। গতিকে প্ৰথমে ক'বলৈ হ'লে প্ৰকৃতিবাদৰ ক্ষেত্ৰত প্ৰধান গুণ হৈছে চাইল্ড চেণ্ট্ৰিক এডুকেশ্যন ইজ দ্য গিফ্ট অফ নেচাৰেলিজিম। আমি জানো যে শিশুৰ শিক্ষা যেতিয়া তেওঁলোকৰ ইচ্ছা অনিচ্ছা তেওঁলোকৰ আৱেগ অনুভূতিৰ ওপৰত প্ৰতিষ্ঠিত হয় সেই শিক্ষা অধিক ফলপ্ৰসূ হয়। গতিকে প্ৰকৃতিবাদৰ যি এয়া শিশুকেন্দ্ৰিক শিক্ষাৰ ধাৰণা সেয়া হৈছে শিক্ষাৰ ক্ষেত্ৰত এক উপহাৰস্বৰূপ। Then it gives the highest priority to development of inborn and inherited qualities of the child. এই শিক্ষাই শিশুৰ আত্মপ্ৰকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। গতিকে শিশুৰ যিসমূহ জন্মৰ পদত যিসমূহ তেওঁলোকৰ গুণ সেই গুণসমূহৰ ওপৰত এই শিক্ষাই অধিক গুৰুত্ব প্ৰদান কৰিছে। আৰু আমি জানো যে এই গুণসমূহৰ বিকাশৰ জৰিয়তে এটি শিশু এগৰাকী সুস্থ নাগৰিকলৈ পৰিৱৰ্তিত হ'ব পাৰে। Then it emphasizes learning by doing method. এই শিক্ষাই শিশুক নিজৰ কামৰ মাধ্যমেৰে শিকাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে। Then teachers here act as a guide and director of the students. আমি জানো যে এটি শিশুৱে ভুল কৰিব পাৰে, কিন্তু সেই ভুল শুধৰাই দিয়াৰ ক্ষেত্ৰত এগৰাকী গাইডৰ প্ৰয়োজন, আৰু সেই গাইডৰ ভূমিকা পালন কৰে শিক্ষকসকলে। গতিকে আমি ক'ব পাৰোঁ যে প্ৰকৃতিবাদৰ যিসমূহ গুণাৱলী সেই গুণাৱলীসমূহে শিক্ষাক এক নতুন ধাৰণা প্ৰদান কৰিছে। কিন্তু আমি জানো যে কোনো এক বিষয়ে দোষমুক্ত নহয়, গতিকে প্ৰকৃতিবাদৰ কিছুমান দোষ আছে আৰু সেই দোষসমূহনো কি আমি সেয়া জনা উচিত। প্ৰথম হৈছে ইট হেজ ডিছকাৰেজ দ্য ষ্টাডি অফ বুকছ টু চিলড্ৰেন। প্ৰকৃতিবাদে কিতাপৰ যি শিক্ষা সেই শিক্ষাৰ বিৰোধিতা কৰিছে, কিন্তু আমি জানো যে শিক্ষাৰ ক্ষেত্ৰত কিতাপৰ মূল্য অমূল্য। গতিকে শিক্ষাৰ ক্ষেত্ৰত এই কিতাপৰ ব্যৱহাৰৰ ক্ষেত্ৰত যিসমূহ বাধা আৰোপ কৰা হৈছে এই বাধা হৈছে প্ৰকৃতিবাদৰ এক দোষ। দেন আনৰেষ্ট্ৰিক্টেড ফ্ৰীডম টু চাইল্ড। আমি জানো যে শিশুক আমি সুবিধা প্ৰদান কৰা উচিত, কিন্তু অতিমাত্ৰ সুবিধা প্ৰদানে শিশুক কিছুমান ভুল সিদ্ধান্ত লোৱাত তেওঁলোকক উৎসাহ প্ৰদান কৰিব পাৰে। গতিকে এই যি অনুশাসনৰ যি এয়া ধাৰণা সেই ধাৰণা আমি দোষ হিচাপে বিবেচনা কৰিছোঁ। দ্য ফিলছফি এডভকেটছ পানিশমেণ্ট অফ দ্য চাইল্ড বাই নেচাৰ মে কজ হাৰ্ম টু চাইল্ড। ইয়াত প্ৰকৃতিবাদে কৈছে যে আমি শিশুক তেওঁলোকৰ ভুলৰ বাবে মানুহে শাস্তি প্ৰদান কৰা উচিত নহয়, কিন্তু সেই শাস্তি প্ৰদান কৰিব প্ৰকৃতিয়ে। কিন্তু প্ৰকৃতিৰ যি শাস্তি সেয়া শাস্তি অতিকৈ ভয়ংকৰ। গতিকে এই ধাৰণা কোনোপধ্যেই আদৰণীয় বুলি আমি ভাবিব নোৱাৰোঁ। দেন ইট এম্ফেচাইজেছ অনলি অন ডেভেলপমেণ্ট অফ বায়'লজিকেল ইণ্ডিভিলিটি অফ দ্য চাইল্ড, ইগনোৰিং দ্য ছ'চিয়েল এণ্ড মৰেল এছপেক্ট। আমি জানো যে এটি শিশুৱে এজন সু নাগৰিক হিচাপে সমাজত প্ৰতিষ্ঠিত হ'বলৈ হ'লে তেওঁৰ ব্যক্তিগত গুণাৱলীসমূহৰ উপৰিও সামাজিক, নৈতিক আৰু আধ্যাত্মিক গুণাৱলীসমূহৰো বিকাশ কৰা উচিত। কিন্তু প্ৰকৃতিবাদে কেৱল জৈৱিক দিশৰ বিকাশৰ ওপৰতহে অধিক গুৰুত্ব আৰোপ কৰিছে, ই সামাজিক গুণসমূহৰ বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰা নাই। গতিকে প্ৰকৃতিবাদৰ এয়া যি ধাৰণা সেই ধাৰণাও আমি দোষ হিচাপে বিবেচনা কৰিছোঁ। গতিকে আমি এই আলোচনাত প্ৰকৃতিবাদৰ যিসমূহ ধাৰণা সেই ধাৰণাসমূহৰ বিষয়ে আলোচনা কৰিলোঁ, আৰু সেই ধাৰণাই শিক্ষাৰ ক্ষেত্ৰত কিদৰে প্ৰভাৱ পেলাইছে সেইসমূহৰ বিষয়েও আলোচনা কৰিলোঁ। লগতে আমি প্ৰকৃতিবাদৰ দোষ আৰু গুণসমূহৰ বিষয়ে আলোচনা কৰিছোঁ। গতিকে মই আশা ৰাখিছোঁ আপোনালোকে এই অধ্যায়ৰ যিসমূহ বিষয় সেইসমূহ বিষয়ে আপোনালোকে বুজিবলৈ সক্ষম হৈছে। গতিকে আজিলৈ ধন্যবাদ। থেংক ইউ।